কিনো কম আর মামনিবা আও গগন গগল নাহিলে নি এই হি ধাবাখন তেনে এরিবই নয়ে যে আজি লটো নাহিলে সেখানে মু ব্যাটারিখনতে উঠাই দিলে অ হবো হি বাবা সাকন খালবে দিন নিয়ে গেছে সাকন বনামে কেমা কিন্তু গুটে জানি হেতা কই আইছ যে তয় এই কিনো কবা আর মামনিবা ইমান অত্যাচার ভরেছে পেহি থাকিব নয়ে গুছি আইছো পরীক্ষার কারণে কোনো পড়বলে নিদিয়ে জানা না ইমান উৎপাত করে থাকে পরবর্তী লড়েছে যেন পাইছো মানে হয়নে প্রথমতে গই কিমান শান্তিত আছিল ভদেশ্বরী পেহি পেহি অহা পা মুঠতে মোৰ শান্তি নাইকিয়া হ'ল ইটো সিটো ভুল লৈ থাকিব চুইদাৰ পিন্ধিবলৈ নিদিয়ে মই চলিখিনি মেলি থাকোঁ সেইটোও ক'ব ইমান ওল মডেল একদম পাই নাপায় সেইবোৰকে গাই থাকিব বৰ খং উঠে এই চিচ তই মন বেয়া নকবি দেই কেইদিনমান থাকি যা তাৰপিছত তই মুঠতে সেই নিজৰ মতে থাকিবি যি কৈ থাকিব লাগিবি উল্টাইও একো নকবি মনটো বেয়া পিন্ধি থাকিবি ময়ো এইবোৰ হাই শাস্তি পাৰ কৰিছোঁ নহয় মনত পৰিলে দুখী লাগে আহ কাপোৰ কানিবোৰ সলাই ল'বি ইমান শান্তি লাগিছে এতিয়া নাইটিটো পিন্ধি আছো বুঢ়ীয়ে মোক নাইটি পিন্ধিবলৈও নিদিয়ে সঁচাকে বৰ অল্ড মডেল দেই অল্ড মডেল মানে বয়সো হৈছে নহয় 90 প্লাছ এতিয়া সুধৰাবও নোৱাৰি আৰু বুজি পাব লাগে আমাৰ মাজত তিনিটা জেনেৰেশ্যনৰ গেপ হৈ গ'ল এতিয়া নোৱাৰো নহয় এনেকৈ ইমান কাম বন কৰি থাকিব ইমান সোপা পিন্ধি পেলাই আলহী দুলহী আহিলে পিন্ধো এই চাদৰ মেখেলা অকণো মোক মানে শান্তি নিদিয়ে চাহকণ খাবলৈ বহিব নোৱাৰো মাতি বয়ে জ্বলি ঐ জ্বলি ঐ মই ৰাতি জাহনি যদি এনেকৈ মাতে খঙীয়া উঠি যাম একদম বৰ খুটা খঙীয়া বুঢ়ী দেই অঁ ঠিকেই কৈছা এতিয়া ইয়াত ইমান মুকলি মুকলি লাগিছে তাত মোৰ বন্দি বন্দি লাগে নিজকে একদম কাৰাগাৰত আছে যেন লাগে হ'ব দে ইমানকৈ নেভাবি বিয়া তোৰ নিজৰহে ঘৰ নিজেই তই হেৰি কৰি ল'ব লাগিব পৰিৱেশটো তাকেহে অকণমান ৰিলেক্স হ'ম বুলি আহিলোঁ তোমালোকৰ ঘৰলৈ নহয় ভালেই কৰিলি বাৰু থাক দুমাহমান থাক মুনুকৰ ঘৰত কেতিয়া আহিব আহিবই আৰু সেই টিউশ্যন আহিব এতিয়া দুইটা একেজন টিচাৰৰ ওচৰতে লয় নেকি অঁ একেজনৰ ওচৰতে লয় দুইটাকে একেলগে দি দিছোঁ অঁ এই বেছি দেৰি হোৱা নাই চাহ কাপ খাইছোঁ হে আৰু বিয়া হৈ এতিয়া ইমান ভাল লাগিব থাকি ঘৰখনত তুমি যে আগতে ইমান দিন দিন থাকা বিয়া হোৱাৰ পিছত নহয় হ'লা আৰু এদিন দুদিনৰ কাৰণেহে আহা এতিয়া মাৰক নহ'লেও হ'ব কথা কিমান যে ভাল হ'ল মোৰ পঢ়িবলৈ লগ এটা পালোঁ আৰু মোৰ লগতো নপঢ়ে তুমি বোলে পঢ়িবলৈ আহিছা চাকৰি কাৰণে অঁ চলো কাৰণ আমি দুইজনী পঢ়িম একেলগে এই ইমানো নপঢ়িবা অকণমান মোৰ লগত খেলিবা আৰু তোমাৰ কাৰণে আজি ছাৰপ্ৰাইজ এটা আছে কি ছাৰপ্ৰাইজ আজি আমি ৰাতি বিদুৰ ভাই চাবলৈ যাম তোমালৈও টিকেট কৰি থৈছোঁ অঁ মই নাযাওঁ নেকি পঢ়িবলৈহে আহিছোঁ এতিয়া চিনেমা চাই ঘূৰি ফুৰিলে মানে মানুহে কি ক'ব এই একো নহয় দে আজি কাৰণে ওলা আৰু প্ৰথম দিনা কাইলৈ পৰা পঢ়িবি বিদুৰ ভাইখন চাবলৈ মোৰো মন আছিলে বাৰু বৰ ভাল হৈছে বোলে য়েছ মই এতিয়া পিগি বেংকৰ পৰা পইচা উলিয়াওঁগৈ চিনেমা চাওঁতে খাবলৈ কিবা কিবি কিনি কিনি নিব লাগিব হা এই চিনেমা হলৰ ভিতৰত বাহিৰৰ বস্তু নিবলৈ নিদিব নেকি পাই ইহ কেলে নিদিব মই মনে মনে লৈ যাম মই এই মুখত টি চাৰ্টৰ ভিতৰত পেটত ভৰাই লৈ যাম যাওঁ মই পইচা উলিয়াম তই বোলো কম স্কেন কৰিব তুমি পেটৰ ভিতৰত ভৰাই নলৈ ধৰা পৰিবা এইটো গ'ল তুমি যে আহিছা থাকিবলৈ মই ইমান ভাল পাইছোঁ মই হ'লে তোমাৰ লগত শুনেই শুবা আকৌ ঐ হেৰি কি কাজ জুলি নিবলৈ নিদিব নেকি মই আকৌ মালপোৱা কেইটামান বনাই লৈ যাম বুলি ভাবিছিলোঁ চাহ কাৰণে সেইটি গম চাহ বোলো চাই চাই খাম আৰু বিদু হেৰি কি কয় বিদু ভাই নিদিব নহ'লে আমনি বা তাৰ ভিতৰতে কিনিব লাগিব কিন্তু বহুত দাম দিব পাই লৈ যামচোন বাৰু বনাই মেলি ৰিকুৱেষ্ট কৰিম আৰু এই নিদিয়ে নিদিয়ে তুমি এনেই কষ্ট নকৰিবা ছোটা বাচ্চা সমস্ত হমকো না কর পানা রে টুপি টুপি টপ টপ আজি কালি একো বেলেগ ভাল আছে কি ছপ ছপ কত টম টম টুপি টুপি টপ টপ তে বেছি ভাল পিগি ব্যাংক পা 150 টাকা লালে এ 150 টাকা তো লৈ যাও 10 টাকা ইয়াতে হেই থৈ দিছো আকো হসলে তেতে হাকো ভালে গুট খাব জুলি মাহি ফুবলে আহিছে যেতে ইনো 10 20 টাকা দি থৈ যাবই আকো গগন মহা যদি নিবলে হে গগন মহা আছে মই পিগি ব্যাংক তো হেই উলিয়া দেখাই থাকিম নহয় কিবা এটা ভাইতে যাব তাপাই কি আমাৰ ছাপাকাৰ কানলে যাও পেপসি কোকা কোলা তাৎসাত চিপস পপকর্ন লৈ হংগে পেকিং কৰি থৈ দিও চিনেমা চাবলৈ যাওঁতে ৰাতি লৈ যাব লাগিব নহয় চুনুকণ বাইকৰ বেয়া ডাঙৰ তাই নিজৰ সেই পিগি বেংকটো হ'লে নাই খুচৰা মই কিনিম নহয় ভাবিছে তাৰে খাম মই আকৌ কাকো দিবলৈ নাই দেই জুলি মাহীক দিম অকল এতিয়াই কথাটো কৈ থওঁ নহ'লে আশা কৰি থাকিব নাই ঐ চুনুকণ বাই ঐ চুনুকণ বাই কি হ'ল তই আকৌ মোক আংকল চিপছ আৰু সেই কক কলা নুখুজিবি দেই মই হ'লে নিজৰ পিগি বেংকৰ পৰা পইচা উলিয়াই হাঁচতীয়া ধান উলিয়াই পেলাই এতিয়া চেপেটা দোকানত আনিম তোৰ দৰকাৰ আছে যদি তই উলিয়াই দেম মই লৈ আহিম এতিয়া নেলাগে দেই মই পূজালৈ গোটাইছোঁ দুৰ্গা পূজাত আকৌ মেলা চাবলৈ যাম নহয় তেতিয়া নিজৰ পইচা দি কিবা কিবি কিনিম আকৌ বাৰ্বি দল এজনী তোৰ তই আকৌ পিছত বন্ধুক কিনিবলৈ মোক পইচা ধাৰ লৈ চেনি থাকিবি নিবিচাৰ দে মোক গোট খাই যাব কম সময়ৰ ভিতৰত তোতকৈ বেছিহে গোট খাই যাব তই খালি আজি মোক চিপছ কৰি কৰি পপকৰ্ণ কোকো কলা কোনো খুজি দিয়া মই জুলি মাহি বাহিৰে কাকো নিদিওঁ নিদিওঁ অকণো নিদিওঁ নিদিওঁ মোৰ ওচৰত টেকেলিত নভৰা 10 টকা আছে মই মটন লৈ যাম হৈ যাব হে হ'ব দে পিছত খালি কথা চেঞ্জ নকৰিবি নকৰোঁ দে আৰু এই ফালতু কথাবোৰৰ কাৰণে মোক চিঞৰি নাথাকিবি কি কলি তই ফালতু এইবোৰ বহুত ইম্পৰ্টেণ্ট কথা আগতীয়াকৈ হেৰি কৰিলাতো ভাল মোক আকৌ তাই ফালতু বুলি কয় পিছত তাই খুজি থাকিব অকণমান হ'লেও দিবই লাগিব গৈ পেলাই মই মকৰা মকৰাই খাম তাত গৈ পেলাই দিবলৈ মন নাযায় মিছা ক'লে কিডাল হ'ব এই পিগি বেংকটোৱে মোক আকৌ বহুত সহায় কৰে দেই যিকোনো মুহূৰ্ততে মইতো মাকো কেতিয়াবা ভাল দিওঁহে কিবা কিবি আনিবলৈ খুচৰা নাথাকিলে মা হ'ব মায়ে আকৌ মোক ডাবুল কৰি ভৰাই দিয়ে নহয় 10 টকা ল'লে 20 টকা দিয়ে নহ'লে বা 2 টকা 3 টকা বেছিকৈ দিয়ে আকৌ চোনকণ বাই গমেই নাপায় যাওঁ এতিয়া চেপেটা দোকানৰ পৰা আহোঁ অ' মা মই চেপেটা দোকানৰ পৰা আহোঁ দেই মাই দিয়া পিগি বেংক তই অলপমান দেৰি ইয়াতে বহি থাক মই পটককৈ আহিম অ' মা বেটেই অহা নাই যে ইমান দেৰি কাক মাতিছিলা ন এই মনৰ ভাইক মাতিছিলোঁ মই তাক কৈছোঁ বোলো 8টা বজাৰ পৰা শ্ব' আছে আহিবি বোলো 7:30 বজাতে ক'তা হে নাই দেখোন তাকেহে বেছি দেৰি কৰিলে আকৌ প্ৰথমখিনি গুচিয়ে যাব ফোন এটা কৰা মা ৰ ৰ হেল্ল' মনো ভাই ক'ত আছ নাহকিলে হ'ব নাশ কৰিলি হেৰ 9টা নহয় 8টা তোক দেখোন মই কৈছিলোৱে ক'ত আছ তই এতিয়া হৰি হৰি দবা দবা
আহিছে নে বাৰু, এটা পাহৰি থাকিলা আকৌ নটা পাছ বুলি ভাবি ক'ৰবাত ধাৰ মাৰিবলৈ গৈছে বোলে, আহি আছো বুলি কৈছে বাৰু। জমনি আৰু দেই, মনত নাথাকে নে কিনো বাৰু তাক। তাকেহে বহুত মানুহে এই ভালে মাতি থাকে যে ফোন কৰি কৰি, সেই তেনেকে মাজতেই গুচি যায়হি। এনেকে নহ'ব দেই, শ্ব' যদি গুচি যায় তেনেহ'লে ভাড়া কটা হ'ব। আমনি লাগি গৈছে ৰৈ ৰৈ। ধৈৰ্য ধৰ, ধৈৰ্য ধৰ। কি লৈছ এইবোৰ, ইয়াত চাকনি দিব।